নমস্কাৰ আধাৰ কাৰ্ডৰ এড্ৰেছ আপুনি অনলাইন কেনেকৈ সলনি কৰিব পাৰিব আৰু আজিকালি আপুনি অনলাইন মাধ্যমৰ জৰিয়তে নাম ডেট অফ বাৰ্থ জেন্ডাৰ আধাৰ লক আনলক সকলোখিনি আপুনি আধাৰ কাৰ্ডৰ জৰিয়তে কৰিব পাৰিব যদিহে আপোনাৰ আধাৰ কাৰ্ডত মোবাইল নম্বৰ লিংক আছে আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপুনি আধাৰ কাৰ্ডৰ অনলাইন মাধ্যমৰ জৰিয়তে কেনেকৈ আপুনি এড্ৰেছ সলনি বা শুদ্ধ কৰিব পাৰিব আৰু পেমেন্ট কিমান কৰিব লাগে সকলোখিনি সবিশেষ ষ্টেপ বাই ষ্টেপ চাওঁ আহক প্ৰথমে আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব আৰু ইয়াত সাৰ্চ কৰিব আধাৰ কাৰ্ড ইয়াৰ পিছত আপুনি এন্টাৰ মাৰি সাৰ্চ কৰি দিব যদি তাৰপিছত আপুনি দেখিবলৈ পাইছে uidi.gov.in ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি আপোনাৰ ল্যাঙ্গুৱেজটো সিলেক্ট কৰি ল'ব ইয়াৰ পিছত অকমান তললৈ আহিব আৰু যিটো নটিফিকেশন দেখিবলৈ পাইছে এইটো আপুনি পূৰণ চিহ্নত কাটি দিব ইয়াৰ পিছত আপুনি দেখিবলৈ পাইছে মাই আধাৰ অপশনটো ইয়াৰ পিছত আপুনি ইয়াত অপশন এটা দেখিবলৈ পাইছে আপডেট ডেমোগ্ৰাফিক ডাটা ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি আপোনাৰ পৰ্টেলটো লগইন কৰিব লাগিব তাৰ কাৰণে আপুনি লগইনত ক্লিক কৰি দিব ইয়াত আপুনি আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো বহাই দিব কেপচাৰ কোডটো ইয়াত বহাই দিব ইয়াৰ পিছত আপুনি লগইনত ক্লিক কৰি দিব আপোনাৰ মোবাইল নম্বৰলৈ এটা ওটিপি আহিব সেই ওটিপিটো আপুনি ইয়াত বহাই দিব ওটিপিটো বহোৱাৰ পিছত আপুনি লগইনত ক্লিক কৰি দিব ইয়াত আপোনাৰ পৰ্টেলটো এনেকৈ লগইন হৈ যাব ইয়াৰ পিছত আপুনি কাষত এটা অপশন দেখিবলৈ পাইছে এড্ৰেছ আপডেট ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি দুটা অপশন দেখিবলৈ পাইছে আপুনি আপোনাৰ ঘৰত যদি কাবাৰ এড্ৰেছ শুদ্ধ আছে আপুনি সেই আধাৰ কাৰ্ড খনৰ জৰিয়তেও আপুনি আপোনাৰ এড্ৰেছটো আপুনি সলনি কৰি ল'ব পাৰিব আৰু আপুনি এটা অপশন দেখিবলৈ পাইছে আপডেট আধাৰ অনলাইন আপুনি ইয়াত ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি প্ৰচিড টু আধাৰত ক্লিক কৰি দিব ইয়াত আপুনি লিখা আছে এইখিনি পঢ়ি ল'ব মই প্ৰচিড টু আপডেট আধাৰত ক্লিক কৰি দিছো ইয়াৰ পিছত আপুনি চাৰিটা অপশন দেখিবলৈ পাইছে ইয়াত আপোনাৰ লিমিট আছে আপুনি নাম আপডেট এবাৰে কৰিব পাৰিব আৰু আপুনি ডেট অফ বাৰ্থ আপুনি চেঞ্জ কৰিব নোৱাৰে আপুনি জিৰো আপডেট লিখা আছে দেখিবলৈ পাইছে ইয়াৰ পিছত আপুনি জেন্ডাৰ চেঞ্জ কৰিব পাৰিব এবাৰে আপুনি আপডেট কৰিব পাৰিব ইয়াৰ পিছত আপুনি এড্ৰেছ অপশন দেখিবলৈ পাইছে এড্ৰেছটো আপুনি এনি টাইম এড্ৰেছ আপডেট কৰিব পাৰিব ইয়াত মই বৰ্তমান এড্ৰেছ আপডেট কৰি দেখুৱাইছো সেইকাৰণে মই এড্ৰেছত ক্লিক কৰি দিছো ইয়াত আপুনি প্ৰচিড টু আপডেট আধাৰত ক্লিক কৰি দিব ইয়াত আপোনাৰ সম্পূৰ্ণ কাৰেন্ট ডিটেইলছ খিনি আপোনাৰ আহি যাব যিখিনি আপোনাৰ বৰ্তমান দিয়া আছে ইয়াৰ পিছত অকমান তললে কৰিব ইয়াত আপুনি ডিটেইলছ টু বি আপডেট দেখিবলৈ পাইছে ইয়াত আপুনি কেয়াৰ অফ লিখিব আপোনাৰ ফাদাৰ্স নেমটো লিখি দিব বা আপুনি যদি মহিলা হাজবেণ্ডৰ নামো লিখিব পাৰে মই ফাদাৰ্স নেমটো লিখি দিছো তলত আপুনি কেয়াৰ অফ অটোমেটিক আহি গৈছে ইয়াত আপুনি কিবোৰ্ডত ক্লিক কৰি আপোনাৰ তলত যদি ভুল আহিছে তে আপুনি শুদ্ধ কৰি ল'ব পাৰিব ইয়াৰ পিছত আপোনাৰ হাউচ নম্বৰটো আপুনি ইয়াত লিখি দিব ইয়াৰ পিছত অকমান তললে কৰিব আপোনাৰ ষ্টেট ৰুটটো লিখি দিব ইয়াৰ পিছত আপুনি অকমান তললে কৰিব ইয়াত আপোনাৰ এৰিয়া লোকেটেড সেক্টৰটো আপুনি লিখি দিব ইয়াৰ পিছত অকমান তললে কৰিব ইয়াত দেখিবলৈ পাইছে আপুনি ল্যান্ডমাৰ্ক আপুনি আপোনাৰ ঘৰৰ ওচৰত যদি স্কুল আছে স্কুলৰ নাম লিখিব আপোনাৰ মন্দিৰ থাকিলে মন্দিৰ লিখিব নামঘৰ থাকিলে নামঘৰ লিখিব ইয়াৰ পিছত আপুনি ইয়াত পিন কোডটো লিখি দিব ইয়াত অকমান তললে আহিব আপোনাৰ ষ্টেটটো অটোমেটিকলি সিলেক্ট হৈ যাব দেখিবলৈ পাইছে আৰু অকমান তললে আহিব আপুনি আপোনাৰ ডিস্ট্ৰিক্টখন সিলেক্ট কৰি ল'ব আৰু অকমান তললৈ আহিব ইয়াত আপুনি আপোনাৰ ভিলেজখন সিলেক্ট কৰি ল'ব ইয়াৰ পিছত অকমান তললৈ কৰিব ইয়াত আপুনি মেনুৱেল আপডেট কৰিব নে ডিজিলকাৰৰ পৰা আপডেট কৰিব এইটো আপুনি সিলেক্ট কৰি ল'ব মই বৰ্তমান মেনুৱেল সিলেক্ট কৰি লৈছো আৰু ইয়াত সিলেক্ট ভেলিড সাপোৰ্টিং ডকুমেন্টছ দেখিবলৈ পাইছে ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপোনাৰ যিখনে ডকুমেন্টছ আপোনাৰ হাতত আছে সেইখনে আপুনি সিলেক্ট কৰি ল'ব ইলেক্ট্ৰিচিটি বিলও আপুনি সিলেক্ট কৰিব পাৰে কিন্তু 3 মাহ ওপৰত হ'ব নোৱাৰিব 3 মাহৰ তলৰখন আপুনি সিলেক্ট কৰিব গেছ কানেকশ্যন বিলও আপুনি দিব পাৰে পাছপোৰ্ট ইয়াৰ পিছত অকমান তললৈ গৈ দেখিবলৈ পাইছে আপোনাৰ বহুত কিছু আছে আপুনি ইয়াৰ পৰা দিব পাৰিব মই ভোটাৰ আইডি কাৰ্ড সিলেক্ট কৰি লৈছো ইয়াৰ পিছত আপুনি ওকেত ক্লিক কৰি দিব ইয়াত আপুনি ভিউ ডিটেইলছ আপলোড ডকুমেন্টছত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি কন্টিনিউ টু আপলোডত ক্লিক কৰি দিব আৰু আপুনি য'তেই থৈছে নেকি তাৰ পৰা আপলোড কৰি দিব মই বৰ্তমান পিডিএফত থৈছো সেইকাৰণে পিডিএফত আপলোড কৰি দিম আপুনি ওপেনত ক্লিক কৰি দিব ইয়াত দেখিবলৈ পাইছে ডকুমেন্ট সাইজ মিনিমাম 2 MB হ'ব লাগিব 2 MB তলত হ'ব লাগিব 2 MB ওপৰত হ'ব নোৱাৰিব সেইকাৰণে আপুনি প্ৰথমে আপোনাৰ MB টো চাই ল'ব আপোনাৰ কিমান MB ডকুমেন্টছত আছে আৰু আপুনি পিডিএফ কৰাৰ পিছত যদি আপোনাৰ পিডিএফ টো বহুত ডাঙৰ MB হৈ গৈছে 4 MB 5 MB হৈ গৈছে তেতিয়া আপুনি ilovepdf.com লৈ আহি আপুনি এই ওয়েবসাইটটো ফাইলটো আপলোড কৰি দিব আৰু অটোমেটিকলি আপোনাৰ সাইজটো কম হৈ যাব ইয়াৰ ওপৰতো ভিডিও বনাই থোৱা আছে সেইকাৰণে আপুনি চাই ল'ব এইটো ওয়েবসাইটলৈ আহি আপুনি আপোনাৰ পিডিএফটো কম্প্ৰেছ কৰি ল'ব ইয়াত দেখিবলৈ পাইছে মোৰ পিডিএফটো কম্প্ৰেছ হৈ গৈছে 4 MB বা বহুত কমি গৈছে অটোমেটিকলি ডাউনলোড হৈ গৈছে 60 KB লৈ আহি গৈছে দেখিবলৈ পাইছে এইখনে আপুনি ইয়াত আপলোড কৰি দিব যদিহে আপোনাৰ MB বেছি হৈ আছিল আকৌ কৰিব কন্টিনিউ আপলোডত ইয়াত আপুনি আপোনাৰ যেটো ৰিনেম আছে সেই ৰিনেমটো আপুনি কেনসেল কৰি দিব কম্প্ৰেছটো ইয়াৰ পিছত আপুনি আপোনাৰ পিডিএফটো সিলেক্ট কৰি ল'ব ওপেনত ক্লিক কৰিব ইয়াত দেখিবলৈ পাইছে আপোনাৰ পিডিএফটো সুন্দৰভাৱে আপলোড হৈ গৈছে যদিহে MB বেছি থাকে তে আপোনাৰ আপলোড নহব মানে MB টো আপুনি কম্প্ৰেছ কৰি ল'ব ইয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰি দিব ইয়াত আপুনি আপোনাৰ সাপোৰ্টিং ডকুমেন্টছখন দেখিবলৈ পাইছে ইয়াত আপোনাৰ এড্ৰেছটো দেখিবলৈ পাইছে ইয়াৰ পিছত আপুনি এলাউড ক্লিক কৰি দিব আৰু অকমান তললৈ গ'লে তলতো আপুনি ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰি দিব ইয়াত আপুনি 50 টকা পেমেন্ট কৰিব লাগিব এইখিনি আপুনি পঢ়ি ল'ব আৰু আপুনি ডিক্লেৰেশ্যনত ক্লিক কৰি দিব ইয়াত আপুনি ৰ'জ পে সিলেক্ট কৰি ল'ব আপুনি কোনটো পেমেন্ট মেথডে পেমেন্ট কৰিব পেইও সিলেক্ট কৰিব পাৰে মই ৰ'জ পে সিলেক্ট কৰি লৈছো ইয়াৰ পিছত আপুনি মেক পেমেন্টত ক্লিক কৰি দিব মেক পেমেন্টত ক্লিক কৰাৰ পিছত আপুনি অকমান টাইম ৰখি দিব আপোনাৰ লোডিং
লোডিং হৈ আছে ইয়াত আপুনি পেমেন্ট কৰিব লাগিব ইয়াত আপুনি UPI QR স্ক্যান দিও আপুনি পেমেন্ট কৰিব পাৰে মই বৰ্তমান QR স্ক্যানটো স্ক্যানিং কৰি পেমেন্ট কৰি দেখুৱাই দিছো আপোনাক ইয়াত দেখিবলৈ পাইছে 11 মিনিটৰ ভিতৰতে আপুনি আপোনাৰ QR কোডটো স্ক্যানিং কৰি আপুনি পেমেন্ট কৰি দিব আপোনাৰ মোবাইলত পেমেন্ট সাকসেসফুল হোৱাৰ লগে লগে আপোনাৰ ট্ৰানজেকচন ষ্টেটাস আপুনি দেখিবলৈ হ'ব আৰু পেমেন্ট ডিটেইলছ আপুনি দেখিবলৈ পাইছে ইয়াত আপুনি আপোনাৰ এমাউন্টটো দেখিবলৈ পাইছে কিমান পেমেন্ট কৰিছে আৰু ইয়াত আপুনি ডাউনলোড এনক্লেমেন্টছত আপুনি ক্লিক কৰি আপোনাৰ এনক্লেমেন্টখন ডাউনলোড কৰি ল'ব পাৰে দেখিবলৈ পাইছে আপোনাৰ এনক্লেমেন্টখন ডাউনলোড হৈ গৈছে আৰু যেটো আপোনাৰ SRN নম্বৰ এই SRN নম্বৰটো থৈ দিব যদিহে আপোনাৰ ডকুমেন্টছ শুদ্ধ হৈ নাহিল তেতিয়া আপুনি এই SRN নম্বৰটো দি আপুনি হেল্পলাইন নম্বৰত ফোন কৰি ৰিকুৱেষ্ট কৰিব পাৰিব যে মই কাৰেকচন কৰিছিলো কিন্তু কাৰেকচন হৈ অহা নাই মই ফিজটো পেমেন্ট কৰিছো ইয়াৰ কাৰণে মোক জানকাৰী লাগে বুলি যেতিয়া আপুনি ফোনত কৈ দিব তেতিয়া আপোনাৰ ডিটেইলছখিনি কৈ দিব ইয়াৰ পিছত অকমান তললে কৰিলে আপুনি দেখিবলৈ পাইছে এনক্লেমেন্ট ৰিসিপ্টখনতে আপুনি কি আপডেট কৰিছে সকলোখিনি আপোনাৰ আহি যাব আপোনাৰ পুৰণা যেটো এড্ৰেছ আছিল ইয়াত আছে আৰু নতুন এড্ৰেছ আপুনি এটো ফিল আপ কৰিছে এনেকৈ আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ এড্ৰেছ অনলাইন মাধ্যমৰ জৰিয়তে সলনি কৰিব পাৰিব যদিহে ভিডিঅ'টোৰ ইনফৰমেশনখিনি হেল্পফুল লাগিল লাইক শেয়াৰ কমেন্ট আৰু সাবস্ক্ৰাইব কৰিব ধন্যবাদ